গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি ছেপ্টেম্বৰ মাহৰ 9 তাৰিখ আৰু ভাদ মাহৰ 23 তাৰিখ বুধবাৰ। আজিৰ দিনটো ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1427 ভাস্কৰাধ্য আৰু 1942 খ্ৰীষ্টাব্দৰ ভাদ মাহৰ 23 তাৰিখ আৰু ছেপ্টেম্বৰ মাহৰ 9 তাৰিখ বুধবাৰ শ্ৰী শ্ৰী কৃষ্ণৰ জন্মাষ্টমী হয় আজিৰ দিনটোৰ। গণেশ দাসৰ স্মৃতি দিৱস হয় অতুল চন্দ হাজৰিকাৰ জন্মদিন। তিথি কৃষ্ণা সপ্তমী তিথি, নক্ষত্র কৃতিকা নক্ষত্র, যোগ হর্ষণ যোগ, করণ বৃষ্টি করণ, জন্মরাশি বিষ রাশির জন্মরাশি। আজি সূর্য উদয় হব 5:10 আর সূর্য অস্ত হব 5:29। তেতিয়াহলে আহক আজির দিনট রাশিফল শিতান্ত আমি আরম্ভ করো। যদি ভিডিওটা ভাল লাগে আপনাদের লাইক এটা করে আমার মনোবল বহাব আর আপনার বন্ধুবর্গর শেয়ার করে উপকৃত করব। পোনপ্রথমে আহিছে আমি মেঘ রাশিলৈ। মেঘ রাশির বন্ধু বান্ধবীসকলৰ মনত কিছু অহেতুক চিন্তায় চুই গলেও আপোনাৰ উপস্থিত বুদ্ধিৰ দ্বাৰা সকলো চিন্তা আঁতৰাব পাৰিব। সাহস আৰু দক্ষতাৰ দ্বাৰা উপকৃত হ'ব পাৰিব আজি আপোনালোকে। কৰ্মক্ষেত্ৰত দিনটোৰ আনন্দ দেখিবলৈ পোৱা যায়, লগতে প্ৰেমতো আজিৰ দিনটো আপোনালোকৰ আনন্দময় হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব আজি আপোনালোকৰ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অলপ মনোযোগ দিয়াটো দৰকাৰ হৈ পৰিব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে, কাৰণ আজি আপোনালোকে ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ সংগ সুখ লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান বা ভাল চাকৰিৰ খবৰ এটা আজি আপোনালোকৰ ঘৰলৈ আহিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। চাকৰিয়ালসকলৰ কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা কিছু দুঃচিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব পাৰে। মনত আজি আপোনালোকে দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম সম্পূৰ্ণ কৰিব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্যক লৈ সামান্য চিন্তা হ'ব পাৰে, তেওঁলোকৰ স্বাস্থ্যক কেতিয়াও আজি আপোনালোকে অৱজ্ঞা নকৰিব। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। ঠিকা কৰা লোকসকলৰ কাৰণে সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব দিনটো। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছে আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিদ্যাত দুঃচিন্তাৰ মাজেদি হ'লেও আজি আপোনালোকৰ কিছু শুভ ইংগিত দেখিবলৈ পোৱা যাব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। বিয়া বাৰু বা উৎসৱ আদিত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ আজি আপোনালোকক পোৱা যায়। মাতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। আৰ্থিক ক্ষেত্ৰত বাধা বৃদ্ধি পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ প্ৰতিও অকণমান চকু ৰাখিবলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ সামান্য চিন্তা হৈ পৰিব পাৰে। ভ্ৰমণ কৰাৰ ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ হ'ব আৰু তাৰ ফলত আজি আপোনালোকে কিবা এটা সম্পদ লাভ দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে এবাৰ ভালদৰে ভাবি গুণি চাই লোৱাৰ পিছতহে ক্ৰয় কৰাটো উচিত। পাবলগীয়া ধন আদায় কৰাৰ সুযোগ সুবিধা লাভ কৰিব বা সেই ধন পোৱাৰ ক্ষেত্ৰত আজি আপোনাক কোনো লোকে সহায় সহযোগিতাও কৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে আজি আপোনালোকৰ হ্ৰাস হ'ব।
পিতৃ-মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব যদিও মাতৃ স্বাস্থ্যৰ প্ৰতি সামান্য চিন্তা হৈ পৰিব পাৰে আপোনালোকৰ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে ঘৰুৱা পৰিৱেশতো পাৰে যদিও অকণমান আজি আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰক বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'লেও কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ ভালেই দেখিবলৈ পোৱা যায় আৰ্থিক ক্ষেত্ৰতো বেয়া দেখিবলৈ পোৱা নাযায় দায়িত্বপূৰ্ণ কামত কৃতজ্ঞতা লাভ কৰাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে বিদ্যাত শুভ ফল হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো আজি অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব আৰু বন্ধুবৰ্গৰ লগত থাকোঁতেও আজি আপোনালোকে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো বেয়া দেখিবলৈ পোৱা আজি আপোনালোকৰ নাযায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটোৰ যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় কিছু ধৰ্মীয় অনুষ্ঠানত খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব আজি আপোনালোকে ভ্ৰমণ নকৰাটোৱেই উচিত যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে সাৱধানতা অৱলম্বন কৰিব লাগিব ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনাক সুন্দৰভাৱে সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব পাৰে পোহনীয়া জীৱ জন্তু ঘৰত হানি হ'ব পাৰে তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখি অলপ সচেতনতা অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰতো দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় ৰৈ থকা যিকোনো কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে আগ্ৰহ ভাৱটো দেখুৱাওক চাকৰিয়ালসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে কিছু দায়িত্বপূৰ্ণ কৰ্মত আজি আপোনালোকে যোগদান কৰাৰো সম্ভাৱনা দেখিবলৈ পোৱা যায় সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব পিতৃ-মাতৃৰ স্বাস্থ্যৰ আগৰ তুলনাত কিছু পৰিমাণে উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলে কিন্তু আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে নতুনকৈ মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে মাটি বাৰী ক্ৰয় কৰিব পাৰিব ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সহযোগীৰ সহায়ত উৎসাহিত আজি আপোনালোক হ'ব প্ৰকাশৰ কাৰণে আজিৰ দিনটো কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে তাৰ লগে লগে কৰ্মস্থানত আজি আপোনালোকৰ আয় মাত্ৰা বৃদ্ধি পাব নতুন কোনো উদ্দেশ্যত সফলতা লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে প্ৰেমত আজি আপোনালোকে নিৰাশ হ'বলগীয়া হ'ব পাৰে প্ৰতাৰকৰ বাবে আজি আপোনালোকৰ মনত দুশ্চিন্তা থাকি যাব পাৰে দাম্পত্য জীৱনত আজি অলপ মনোযোগ দিয়াটো দৰকাৰ লগতে বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে স্থান পৰিৱৰ্তন ঘটালে কিছু ফলপ্ৰসূ হোৱা দেখিবলৈ পোৱা যাব সন্তানৰ প্ৰতিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক প্ৰেমত আজি আপোনালোকৰ নিৰাশ দেখিবলৈ পোৱা যাব পাৰে ভ্ৰমণ কৰাৰ ক্ষেত্ৰতো অলপ সাৱধানতা অৱলম্বন কৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব আজি আপোনালোকে নতুনকৈ কাম বিচাৰি থকা লোকসকলে পাব পাৰে কৰ্মৰ সন্ধান সেই কৰ্ম আজি আপোনালোকে ঘৰৰ ওচৰতে পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে তাৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব নতুনকৈ যান বাহন মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় লগতে আজি আপোনালোকৰ অৰ্থপ্ৰাপ্তিও হ'ব পাৰে কিছু ক্ষেত্ৰত মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰে যদিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো ভাল বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ ল'ব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ল'ব পাৰিব ঘৰুৱা পৰিৱেশত আজি অকণমান চকু ৰাখিবলগীয়া হ'ব পাৰে কাৰণ কিছু দুশ্চিন্তাই আজি আপোনাক কিছু পৰিমাণে আমনি কৰিব পাৰে
প্ৰশাসনিক বিষয়াসকলে কিছু পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও কিছু ব্যস্ততাৰ মাজতো সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আচৰিত কথাৰ সম্ভেদ আজি আপোনালোকে পাব পাৰে। আৰ্থিক ক্ষেত্ৰত কিছু চিন্তা আজি আপোনালোকৰ হৈ থাকিব পাৰে। শৰীৰ সম্পৰ্কে উদাৰ আজি আপোনালোক নহ'ব। বিদ্যাত বেয়া দেখিবলৈ পোৱা নাযায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ভ্ৰমণত অলপ সাৱধান থকাটো দৰকাৰ হৈ আজি আপোনালোকৰ পৰিব পাৰে। ঘৰুৱা পৰিৱেশ শুভ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো সুশান্তিৰ মাজেৰে পাৰ কৰাটো দেখিবলৈ পোৱা যাব পাৰে। কিন্তু বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। গাখীৰ ব্যৱসায়ীসকলৰ অৰ্থপ্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায় বা অৰ্থপ্ৰাপ্তি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ স্বাস্থ্যক লৈ সামান্য চিন্তা আজি আপোনালোকৰ হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত শুভ হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ কিছু কষ্টদায়ক হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত কথা বতৰা পাতোঁতে আজি আপোনালোকে অলপ সংযম হৈ কথা বতৰা আলোচনা কৰাটো উচিত বা আজি আপোনালোকে মনৰ কথা কাৰো আগত প্ৰকাশ নকৰাটোৱেই ভাল বুলি ক'ব পৰা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কিছু কষ্টৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে দিনটো। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব, কিন্তু অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব। মনত আজি আপোনালোকে যিভাৱে সেই কামটো ফলপ্ৰসূ হোৱাৰ ক্ষেত্ৰত চেষ্টা অব্যাহত ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, সেইকাৰণে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে আজি আপোনালোকে অৱজ্ঞা নকৰাটো উচিত। ঠিকা কৰা লোকসকলৰ কাৰণে নতুন কিবা কামৰ সম্ভেদ পোৱা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যিকোনো ক্ষেত্ৰত আগভাগ লোৱাৰ আগতে আজি আপোনালোকে ঘৰৰ লোকৰ পৰা ভালদৰে পৰামৰ্শ লোৱাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মধ্যম হিচাপে দিনটো পাৰ হোৱা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত সহকৰ্মীৰ লগত থাকোঁতে অলপ সতৰ্কতা অৱলম্বন কৰাটো উচিত। প্ৰেম প্ৰীতিত আজি আপোনালোকৰ উদাৰ চিন্তা দেখিবলৈ পোৱা যাব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থকা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ এলাহভাৱটো আজি বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিলে আজি আপোনালোকে আগবাঢ়ি যাব পৰা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব। ভ্ৰমণ কৰিবলৈ ইচ্ছা কৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণো কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো খুব ভাল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰো আজি অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু সত্তুৰ পৰাক্ৰম আজি কিছু পৰিমাণে বৃদ্ধি হ'ব যদিও সত্তুৱে কোনো ধৰণে আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ যদি ঘৰত কিবা কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে কৰিব পাৰিব বা নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আজি আপোনালোকে সেই ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব পাৰিব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযাব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়।
ইয়াৰ পিছত আহিছে আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ পূৰ্বৰ তুলনাত কিছু আশাৰ পথ দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাত সাফল্যতা লাভ দেখিবলৈ পোৱা যাব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত আয় মাত্ৰা বৃদ্ধি হ'ব। কোনো প্ৰিয় লোকৰ যোগাযোগত আজি আপোনালোকে আনন্দিত হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণেও আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ৰৈ থকা ধন আদায় কৰাৰ সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিব। আগত যদি ঘৰৰ কাৰোবাৰ বিয়াৰ কথা আলোচনা কৰি থৈছিল তেনেহ'লে আজি আপোনালোকে সাজু হ'ব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজি কিছু সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে বা আজি আপোনালোকৰ অযথা অৰ্থ ব্যয়যোগ দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো ভাল। ঘৰৰ পৰা নাইবা আজি আপোনালোকৰ হাতৰ পৰা কিছু মূল্যৱান সম্পদ হেৰাব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খোৱা বোৱাৰ ক্ষেত্ৰতো পাৰে যদি অলপ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰক। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনাও সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিব আৰু ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে সংগ সুখ লাভ কৰিব পৰাও দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, নাটকৰ লগত জড়িত লোকসকলৰ ধাউতি বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ সামাজিক ক্ষেত্ৰত সন্মান বৃদ্ধি হ'ব পাৰে। ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ মনটো কিছু প্ৰফুল্ল হৈ পৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ ঘৰখনো সুন্দৰ পৰিৱেশ এটা বিৰাজ কৰা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত কিছু উচ্চ চিন্তা থাকিব আৰু সফলতাও লাভ কৰিব আজি আপোনালোকে পাৰিব। কৰ্মস্থানত উন্নত আশা আজি আপোনালোকে নকৰাটোৱেই উচিত। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজি অলপ মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণতো আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো উচিত বা ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই মংগল। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ লৈ অহা দেখিবলৈ পোৱা যাব পাৰে আজিৰ দিনটোৰ। শৰীৰৰ প্ৰতিও পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত, কাৰণ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে আজি আপোনালোকৰ। পোহনীয়া জীৱ জন্তুৰ ঘৰত হাতী হানি যাতে নহয় তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ ভালদৰে চিন্তা ভাৱনা কৰাটো উচিত বা পুৰণা যান বাহন আজি আপোনালোকে ক্ৰয় নকৰাটোৱেই উচিত বুলি ক'ব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু যিকোনো ক্ষেত্ৰত সফলতা আজি আপোনালোকে লাভ কৰিব পৰাও দেখিবলৈ পোৱা যায়। সত্তৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব বা ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথাও আলোচনা কৰি চাব বিচাৰিলে সুন্দৰভাৱে চাব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে বেলেগৰ কথা নুশুনি আজি আপোনালোকে নিজেই কৰ্মত মনোনিৱেশ কৰাটো উচিত। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। ঘৰুৱা পৰিৱেশতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। পঢ়া শুনা কৰা লোকসকলে বিশেষকৈ অলপ মনোযোগ দিবলৈ চেষ্টা কৰিবলগীয়া হ'ব পাৰে। আগৰ কিবা আধৰুৱা কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা অব্যাহত ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোত পাৰিপাৰ্শ্বিক বাধা বিঘিনিৰ মাজেদি পাৰ হোৱাৰ কাৰণে মনটো কিছু পৰিমাণে আজি আপোনালোকৰ গধুৰ হৈ পৰিব পাৰে।
শৰীৰৰ প্ৰতি একেবাৰে আওকাণ নকৰিব, সেইকাৰণে শৰীৰৰ প্ৰতি বিশেষ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ। কৰ্মত খ্যাতিবৃদ্ধি দেখিবলৈ পোৱা যায়, পিতৃৰ পৰা সহানুভূতিতা আজি আপোনালোকে লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খোৱা বোৱাৰ ক্ষেত্ৰতো আজি আপোনালোকে বিশেষকৈ সাৱধানতা অৱলম্বন কৰক। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত দিনটোৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু কোনোবাই আজি আপোনাক পচন্দ কৰি ঘৰত বিবাহৰ প্ৰস্তাৱো পঠাব পাৰে। নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মনটো সামান্য আজি আপোনালোকৰ চঞ্চল হৈ পৰিব পাৰে আৰু সেই চঞ্চল হোৱাৰ কাৰণে আজি আপোনালোকে যিকোনো ক্ষেত্ৰত আগভাগ নোলোৱাটোৱেই উচিত বুলি ক'ব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু পৰিমাণে আনন্দ হৈ পৰাও দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজি দিনটোৰ অলপ সাৱধানতা অৱলম্বন কৰাটো ভাল। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কিছু বাধা আহি পৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰো আজি চিন্তাৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে দিনটো। আগৰ কিবা কৰি থোৱা কামৰ পৰিণতি আজি আপোনালোকে ভোগ কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ দিনটো। খেল ধেমালি কৰা লোকসকলৰ কাৰণে সফলভাৱে দিনটো পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমতো আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব। নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব আৰু তাৰ ফলত আজি আপোনালোকে সফলতাও লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। নিজৰ মান সন্মানৰ ক্ষেত্ৰত আজি আপোনালোকে সচেতন হোৱাটো ভাল বা সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে আজি আপোনালোকে অলপ সংযম হৈ চলিবলৈ চেষ্টা কৰিব। বিদ্যাত ধৈৰ্য ৰাখিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পাৰিবাৰিক সমস্যাৰ উৎকণ্ঠা দেখা যাব পাৰে আজি আপোনালোকৰ। ভ্ৰমণত আজি আপোনালোকৰ দিনটোৰ দ্ৰব্য লাভ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ আশাৰপূৰ্ণ উন্নত যুগ দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু কৰ্মক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি সফলতা অৰ্জন কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰত জড়িত হ'ম বুলি ভাবিছে তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব। ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে সেই অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ আজি আপোনালোকে আনক টকা ধাৰলৈ নিদিয়াটোৱেই ভাল। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা ধন আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰিব পাৰিব যদিও সেই ধন আজি আপোনালোকে সৎ কামত লগাব নোৱাৰিব পাৰে বা খৰচৰ মাত্ৰাও আজি আপোনালোকৰ কিছু পৰিমাণে বৃদ্ধি হ'ব পাৰে। অবান্তিক খৰচৰ পৰিমাণ যাতে বৃদ্ধি নহয় তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত বা চিত্ৰশিল্পী সাহিত্যিকসকলৰ সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিব পৰা যুগ দেখিবলৈ পোৱা যায় আজিৰ দিনটোৰ। ইয়াৰ পিছত আহিছে আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নিজৰ উদ্দেশ্য সাধনত বৰ্তি থাকিব। কৰ্মত আজি আপোনালোকৰ দক্ষতা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্য উদ্যোগ আদিত সফলতাৰ ইংগিত দেখিবলৈ পোৱা যাব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণেও আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ কাৰণে আজি আপোনালোকৰ সামান্য চিন্তা হৈ পৰিব পাৰে। লগতে পতি পত্নীৰ স্বাস্থ্যৰো দুৰ্বল হৈ পৰিব পাৰে, সেইকাৰণে নিজৰ স্বাস্থ্যৰ খবৰ নিজেই ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো উচিত। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়।
বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু আজি আপোনালোকৰ বন্ধুৰ সংখ্যাও বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা আজি আপোনালোকে ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানত সুশান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমতো আজি আপোনালোকৰ দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, বা কোনোবাই আজি আপোনাক কথা শুনাবলৈ চেষ্টা কৰিব পাৰে। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব যদিও অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকক গুৰুস্থানীয় ব্যক্তিয়ে সহায় সহযোগিতা কৰিব। ৰৈ থকা যিকোনো কাম হৈ উঠিব পাৰে। মিছলীয়া বন্ধুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে মিছলীয়া বন্ধুৰ পৰা আজি আপোনালোকে অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ খুব ভাল দেখিবলৈ পোৱা যায়। বিবাহৰ কাৰণে আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে ল'ব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যদি সেই ব্যৱসায়িক বাণিজ্যত বিনিয়োগ কৰিব বিচাৰে, তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে বিনিয়োগ কৰিব পাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ এটা সুন্দৰ দিন হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু হঠাৎ কিছু লোৱা সিদ্ধান্তই আজি আপোনাক উপকৃত কৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ যত্নৰ দ্বাৰা বিদ্যাত সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। আৰ্থিক ক্ষেত্ৰত ব্যয় মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে, বা অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। কোনো দূৰবাৰ্তাত আনন্দিত লাভ কৰিব আজি আপোনালোকে। বেংক কৰ্মচাৰীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কোনো কাৰণত মনটো দুখত পৰিব পাৰে, বা মনটোৰ কিছু পৰিমাণে দুখ হৈ পৰিব পাৰে আৰু মানসিক চাপো আজি আপোনালোকৰ কিছু পৰিমাণে বৃদ্ধি পাব পাৰে। প্ৰেমত শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব যদিও আৰ্থিক ক্ষেত্ৰত ব্যয় মাত্ৰা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ কিছু সম্পদ লাভ দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কিছু চিন্তাৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে, বা সেই চিন্তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু পৰিমাণে দঘু হৈ পৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি কিছু সকাহ পোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যান বাহন, মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ৰৈ থকা যিকোনো কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা কৰি চাব পাৰে আৰু পাবলগীয়া ধনৰ পৰা আজি আপোনালোকে বঞ্চিত হ'বলগীয়াও হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সহকৰ্মীৰ লগত যাতে দুই এটা কথাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱাৰ ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰ আগৰ তুলনাত কিছু পৰিমাণে উন্নত হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি আপোনালোকে লেনদেনৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে আৰু ব্যৱসায়টো অকণমান চকু ৰাখিবলগীয়া হ'ব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি আজি আপোনালোকে ঘৰত কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে, তেনেহ'লে সুন্দৰভাৱে কৰিব পাৰিব আৰু সেই কাম কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ঘৰৰ লোকেও আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।